ইয়াৰা মথু কিশোৰদা, তুমি গুচি গলা ন কিশোৰদা, দুখ লাগিছে আজি। আৰু মোৰ জননীত জনম লোৱা সকলো অসমীয়াৰ দুখ লাগিছে আজি। এই ভয়ংকৰ বেমাৰটোৱে তোমাক বৰকৈ জুৰুলা কৰিছিল ন কিশোৰদা, তুমি যুঁজিছিলা, জীয়াই থাকিম বুলি তুমি বহুত যুঁজিছিলা, কিন্তু নোৱাৰিলা। অৱশেষত নিয়তিৰ ওচৰত হাৰ মানিলা। জানিছিলো চালা ভগৱান নিষ্ঠুৰ বুলি, কিন্তু ইমান বেছি নিষ্ঠুৰ বুলি কেতিয়াও জনা নাছিল যে ইমান সহজে কাঢ়ি লৈ যাব হিয়াৰ আমঠু কিশোৰদা। জানা কিশোৰদা, আজি সাংস্কৃতিক জগতখনত কলা ছাঁ পৰি গৈছে। হিয়া ভগা প্ৰতিজন মানুহৰে মুখত তুমি অভিনয় কৰা গীতবোৰৰ এফাকি হ'লেও গাই ফুৰিছে। ইয়াৰ আমত